আল্লাম আশা কৰি চকুল বালাচোন আমাৰও বালাচী আলহামদা তাৰপিছত আমি আপোনালোকে শ্বেয়াৰ কৰো মূলা দিয়া চেং মাছ দিয়া চুটকি শিৰা টিকেনা তকত আমি খুব সুন্দৰ সৰিয়া মূলাৰে কাটি ৰাখি লৈছি আৰু অকণ দিলাই মোৰ পৰিমাণ মত লবন আর আমি একটা আলু খাটিয়া দিছি মূলার মাঝে আমি উৎকিচিরার মাঝে আলু খাইতে বেশি ভালো পাই একটা লাগে আমি একটা বাদাখান আলু দিই কাটিয়া ও দিলাই রম রসুন অখন দিলাই রম পরিমাণ পিঁয়াজ সেইখন আমি দিলাইমো সেইকাৰণে এক চামুচ পৰিমাণ হলুদ গুড়া দিলাই ৰ'ম আমি এক চামুচ পৰিমাণ মৰিচৰ গুড়া মৰিচৰ গুড়া একটো কমাইয়ে দিছে সেইকাৰণে নাগা দেখ টকা আমি আধাখন নাগা দিলাইম উতকিৰে জাল দিয়া উটকিৰ পৰা আদা ফালাই দিছি আৰু মানে খালি ফানী ৰাখিছে হুটকিৰ বাদা আস্তা সুতকি দিলে হুটকি খীৰাৰ মাজে গছত আহি যায় অতাল লাগি ফানি লৈ দিছে ফানী খালি দিলাইমো দিয়া আমি বালাহৰি লাৰিয়া গুৰিয়া দিলাইমো প্ৰায় ফিফটিন মিনিটছৰ লাগে আমি গুৰিয়া দিলাইম মিনিটস পরে আমি দেখছি প্রায় আমার মূলা সিদ্ধ হয়ে গেছে কি এখন আমি দিলাম চেং মাছ দিয়া রান্না যে কোনো মাছ দিও আপনারা রান্তার দেখতে পারবা কত সুন্দর একটা কালার আইসে তা আমি লারিয়া দিলাম মাছে আর মূলায় আর আমি একটু বেশি ভালো পাই পুরন খাইতে লাগে আমি দিলাইছি মাছ দিয়ে আমি আর দশ মিনিট পরিমাণ জাল দিয়েছিলাম দিয়া কা ফাইনালি আমার হুটকিচিরা রেডি হয়ে গেছে তো আপনারাও এনজয় করবা মূলার হুটকিচিরা অলাহান বানাইয়া আশা করি আজকের ব্লগ শুর ভালো লাগছে বালা থাকবা সালাম আলাইকুম